হয় নিশ্চয় চিপাঝাৰৰ ডিমিলা নদীৰ বাঢ়নি পানীয়ে মথাউৰি চিঙি লৈ যোৱাৰ লগে লগে বিস্তীৰ্ণ অঞ্চল বানত প্লাৱিত হৈ পৰিছে আমি দেখুৱাইছোঁ এয়া এইটো এটি পথ আৰু এইটো পথৰ ওপৰেৰে এতিয়া হুৰাহুৰে পানী সোমাইছে উল্লেখ কৰিব লাগিব যে দৰঙৰ চিপাঝাৰ ৰাজহ চক্ৰ অন্তৰ্গত কাহিলী কাঁহীতলিত আচলতে ডিমিলা নদীৰ মথাউৰি চিঙাৰ লগে লগে বিস্তীৰ্ণ অঞ্চল বানত প্লাৱিত হৈছে লগে লগে ক'ব লাগিব যে ভকতপাৰা ভেৰুৱা কাঁহীতলী বামুণঝাৰ সকলো যি গাঁও এতিয়া বানৰ কবলত আৰু দেখুৱাইছোঁ এইটো গড়কাপ্তনী পথ সেই গড়কাপ্তনী পথৰ ওপৰে এতিয়া হুৰা হুৰে পানী বাগৰিছে আৰু ডিমিলা নদী পানী বাগৰাৰ লগে লগে এতিয়া ন ন অঞ্চল বানত প্লাৱিত হোৱাৰ আশংকা কৰা গৈছে এতিয়া কি কি গাঁও আৰু সেইধৰণে প্লাৱিত হোৱাৰ আশংকা সম্ভাৱনা আছে চাওক পোনপ্ৰথমে আপোনালোকক এই নিউজ টাইম নিউজ এইটিন চেনেলক আপোনালোকক ধন্যবাদ জনালোঁ এই প্ৰলয়ংকৰী বানৰ মাজতো আপোনালোকে যে আমাৰ দুৰ্গ দূৰ্দৰ্শা আপোনালোকে দখা দেখুৱাবলৈ সক্ষম হৈছে ধন্যবাদ জনালোঁ প্ৰথম কথা দৰং জিলাৰ একেবাৰে পশ্চিম অঞ্চল চিপাজাৰ সমষ্টিৰ পশ্চিম অঞ্চল দৰঙৰ একেবাৰে পশ্চিম অঞ্চল যি নেকি দুনি হুছেন চুবুৰী পাণ্ডাঘাট কাঁহীতলি এটা বিস্তীৰ্ণ অঞ্চল পাথৰিঘাট ৰাজচক্ৰ অন্তৰ্গত এই গাঁও গোটেই প্লাৱিত হৈছে ডিমিলা আৰু কালপানী নদীয়ে যি মানে যি সোঁতত পানী আহিছে তাৰে সোঁত ৰ'ব নোৱাৰি মথাউৰি ভাঙিছে তাৰ ফলত আমাৰ যি অঞ্চলৰ গঞা আছে গঞাৰ খেতিপথাৰ নষ্ট হৈছে লগতে আমাৰ যি গঞাই মানে খেতি কৰিবৰ কাৰণে আগতীয়াকৈ কঠীয়া সিঁচিছিলে এই কঠীয়াবোৰ সম্পূৰ্ণ নষ্ট হৈ গ'ল লগতে পুখুৰীৰ সোঁত যিবিলাক আছে পুখুৰীবিলাক মানে বুঢ়ী পানী নষ্ট হৈ গ'ল গতিকে আমি আশা কৰিছোঁ আমাৰ যিখিনি মানে সাধাৰণ ৰাইজৰ কৃষিৰ ক্ষেত্ৰত যিখিনি নষ্ট হৈ গ'ল সেইখিনি ক্ষতিপূৰণ পাব আৰু লগতে আমি দৰং জিলা যুৱ মৰ্চাৰ এটা টীমে ৰাতিপুৱাৰ পৰাই গোটেই অঞ্চলটোৰ যিখিনি মানে বান বিধ্বস্ত অঞ্চলৰ মানে ঘৰৰ মানে অসুবিধা হৈছিলে তেওঁলোকৰ মাজত আমি কাম কৰি আছোঁ আমি দেখুৱাইছোঁ পুনৰ এয়া আছে অতি কৰ্কাপ্তনী পথ গুৰুত্বপূৰ্ণ পথ ইতিমধ্যে পন পথ ইতিমধ্যে এই ধৰণে পন যি বানে উকুৱাই লৈ গৈছে খহাই লৈ গৈছে কি গাঁও আছে ইয়াতে ইয়াত কাঁহীতলী আছে আৰু কৈবাৰী আছে আৰু বামুণজাৰ আছে কাঁহীতলীত প্ৰায় পানী আৰু কৈবাৰীটো পানী মাথাউৰি ৰাতি দুটামান বজাত চিঙিছে এই আৰু এই দুই নম্বৰ বামুণজাৰ আঠ নম্বৰ বামুনজাৰতো সম্ভাৱনা হৈ আছে মানুহবিলাক ক'ত আছে এতিয়া ৰাস্তা ৰাস্তাত আছে শিবিৰ অৱশ্যে পতা নাই ৰাস্তাতে আছে মানুহবিলাক হয় শিবিৰ স্কুলবিলাকতো পানী দেখিছোঁ আমি অঁ স্কুলবিলাকতো পানী হৈছে আমাৰ এক নম্বৰ কাহিনীটো স্কুলতো হৈছে পানী তাতে শিবিৰ দিলে ক'ত থাকিব লাগে শিবিৰ দিলে কাঁহীটিল তাতে থাকিব লাগে কিন্তু সেই হেৰি ফিল্ডতহে উঠিছে স্কুলৰ অৱশ্যে হেৰি ভিটি উঠি উঠা নাই আপোনাৰ দেখুৱাইছোঁ আৰু কৈছোঁৱেই যিহেতু চিপাঝাৰৰ যি ডিমিলা নদী চিপাঝাৰ সমষ্টিৰ অন্তৰ্গত পাথৰিঘাট ৰাজচক্ৰৰ যি ডিমিলা নদী এই ডিমিলা নদীৰ মথাউৰিত ছিঙাৰ লগে লগে এইধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে হুৰা হুৰে গাঁওসমূহত পানী সোমাইছে আৰু গাঁওসমূহত পানী সোমোৱাৰ লগে লগে ৰাইজৰ মাজত আতংক বিৰাজ হৈছে আমি পুনৰ দেখুৱাইছোঁ এয়া মং চিপাঝাৰৰ এটি অঞ্চল আৰু এই অঞ্চলটোত এইধৰণে এতিয়া বানৰ সংহাৰী ৰূপ আৰু এই বানৰ সংসাৰী ৰূপে এতিয়া হাহাকাৰ লগাইছে সাধাৰণ ৰাইজৰ মাজত যিহেতু ন ন অঞ্চল এই বান্ধত প্লাৱিত হ'বৰ কাৰণে আৰম্ভ কৰিছে যিহেতু এই ডিমিলা নদী প্ৰতি বছৰে আচলতে মানে প্ৰতি বছৰে এই বানপানী হয় ডিমিলা নদীৰ বাহৰণি পানীয়ে প্লাৱিত কৰে অঞ্চল আৰু এইবাৰো যেন এই প্লাৱিত কৰাৰ লগতে বিহিত অঞ্চল প্লাৱিত কৰাৰ লগতে এই যিসমূহ আচলতে মথাউৰি এই মথাউৰি ছিঙাৰ লগে লগে কিন্তু হাহাকাৰ লাগিছে ৰাইজৰ মাজত

এইসকল বানাক্ৰান্ত পৰিয়াল আৰু ইতিমধ্যে কৈছোঁৱেই যে যোৱা নিশা যি বাঢ়নি পানী ডিমিলা নদীৰ যি বাঢ়নি পানী এই বাঢ়নি পানীৰ ফলত আচলতে মথাউৰি ছিঙাৰ লগে লগে এতিয়া বিস্তীৰ্ণ অঞ্চল বানত প্লাৱিত হৈ পৰিছে বৰ্তমান এতিয়া হাহাকাৰ লাগিছে বানাকান্ত পৰিয়ালসকলৰ মাজত